नमस्कार बियली खबर स्टुडियोत मैं रश्मिता गोस्वामी अतिरिक्त आयुक्त सही जालकुरी ग्रेप्तार हल अधिवक्ता बजाली दिए घटना संघटित बजाली न्यायिक आदालत कर्मरत अधिवक्ता प्रीतम देव चौधरी जाल कर सही बजाली अतिरिक्त आयुक्त प्राजल कोवर सही जाल कर कथा धरा पड़ा पीछते दाखिल कर एजहार आदालत एन शपथनाम अतिरिक्त आयुक्त प्राजल कोवर सही जाल कर सम्पर्क दंडाधीश गौरव शेखर दासे दाखिल कर एजहारों भित ग्रेप्तार करिছে অধিবক্তা প্ৰীতম দেৱ কোঁৱৰক গ্ৰেপ্তাৰ পিছতে বজালি ন্যায়িক আদালতত হাজিৰ কৰা হৈছে অধিবক্তা গৰাকীক পুনৰবাৰ জনাইছো যে এগৰাকী অধিবক্তা ইতিমধ্যে আৰক্ষীৰ আয়ুক্তৰ অতিৰিক্ত আয়ুক্তৰ সহি জাল কৰি থকা অৱস্থাতে গ্ৰেপ্তাৰ কৰা হৈছে অধিবক্তা পৰিচয় জালত এই ঘটনা বজালিত সংঘটিত হৈছে বজালি ন্যায়িক আদালতত কৰ্মৰত অধিবক্তা প্ৰীতম দেৱ চৌধুৰীয়ে জাল কৰিছিল সহি বজালিৰ অতিৰিক্ত আয়ুক্ত প্ৰাঞ্জল কোঁৱৰৰ সহি জাল কৰাৰ কথা ধৰা পৰাৰ পিছতেই এজাহাৰ দাখিল কৰা হয় আৰু আদালতৰ এখন শপতনামাত অতিৰিক্ত আয়ুক্তৰ প্ৰাঞ্জল কোঁৱৰৰ সহি জাল কৰিছিল এইগৰাকী অধিবক্তাই এই সন্দৰ্ভত দণ্ডাধীশ গৌৰৱ শেখৰ দাসে দাখিল কৰা এজাহাৰ ভিত্তিত ইতিমধ্যে অধিবক্তা প্ৰীতম দেৱ কোঁৱৰক আটক কৰা হৈছে গ্ৰেপ্তাৰ কৰাৰ পিছতেই বজালি ন্যায়িক আদালতত হাজিৰ কৰা হৈছে অধিবক্তাগৰাকী दिल्ली चारिखनको हस्पिटललो आहिसे भाबुकी इमेल जुगे बोमारे उरवाई दियार भाबुकी प्रदान करा होसे भाबुकी दियार पिसते तत्पर होय परसे दिल्ली आरखी दीप सांड बंधु चिकित्सालय जीटीबी हस्पिटललो आहिसे भाबुकी दादा देव आरो हेडगेवार चिकित्सालयलो आहिसे भाबुकी परबा जनाइसु जे दिल्ली चारिखनको विद्यालयलो क्षमा करब हस्पिटललो भाबुकी पूर्वते विद्यालयलो आहिसिल आरो एबार विद्यालय सलनी हस्पिटललो आहिसे भाबुकी इमेल जुगे बोमारे उरवाई दियार भाबुक प्रदान और यह भाबुक दियार पिछते इतना दिल्ली आरक्षी जथेष तत्पर होल्खित दीपसान बंधु चिकित्सालय जी टी वि हस्पिटल भाबुक दादा देव और हेडगेवार चिकित्सालय भाबुक आई पी एल प्रेमी आज सूखबर बुधवार अनुषित हबलगे आई पी एल समय बतर फरकाल थको बरखुणे विधि पथाली दियार सम्भावना ना यार आई पी एल मेच और गुवाहाटीस्थित बरखापारा क्रिकेट स्टेडियम अनुषित हम हाई वोल्टेज मेच घर दल राजस्थान रयल्स और पंजाब किंग्स दल मजद हम आई पी एल खेल प्रतिबार दौरे यार बरखुण हर सम्भावना ना जाना बरझार आंचलिक बतर विज्ञान केन्द्र यार विपरीते तापमान बृद्धि पारे सम्भावना आए यार आगंतुक चौबीस घंटार भर के धरी गुवाहाटी महानगर नहय़ बरखुण आनते अह पंदर मे बतर क्षेत्र गुवाहाटी बरखुण नाहे जद गुवाहाटी तापमान प्राय पैंत डिग्री सेल्सियस हर सम्भावना आए और कई गुवाहाटी किसुपरमा बृद्धि पा तापम्रा हूँ दुए ठाई मजलिया बरखुण हम जद गरम प्रकोप बृद्धि पा अह दुदिन षोल मे राज्य किसु ठाई बरखुण हर सम्भावना आए बरझारित आंचलिक बतर विज्ञान केन्द्र यह कथा जान दिए কাইলে কারণে আজি আর কাইলে গোটে অসমতে আমি খুব কম বরখুণর কোনো ওয়ার্নিং নাই বরখুণ হওয়ার সম্ভাবনা তেমনি ক্ষীণ পাতলীয় দুই জায়গায় বরখুণ হব পারে বিভিন্ন জায়গাত কিন্তু আৰু বিশেষকৈ গুৱাহাটীৰ কাৰণে কাইলে আমাৰ বৰষুণৰ নহয় হট এণ্ড হিউমিডিয়া ৱেডাৰৰহে ৱাৰ্নিং আছে টেম্পাৰেচাৰ আপোনাৰ 35-36 ডিগ্ৰীলৈকে যাব আৰু মিনিমাম টু 24-25লৈকে যাব আৰু ৱেডাৰটো হিউমিড হ'লে অলপমান ডিছকমফৰ্ট অনুভৱ হ'ব বৰষুণ হোৱাৰ সম্ভাৱনা ক্ষীণ যদিও হয় পাতলীয়া বৰষুণ হ'ব পাৰে বাট আমাৰ তৰফৰ পৰা কোনো ৱাৰ্নিং নাই অল অসমৰ ভিত্তিটো আজি আৰু কাইলৈৰ বৰষুণ কাইলৈৰ কাৰণে বৰষুণ নাই পাতলীয়া দুই এজাক আইচলেটেড প্লেচত হ'ব পাৰে কিন্তু হ'লেও পাতলীয়া বৰষুণেই হ'ব আৰু কিন্তু আই এম ডিৰ তৰফৰ পৰা আমাৰ প্ৰেডিকশ্যন মতে ৱাৰ্নিং নাই হেভি ৰেইনফলৰো ৱাৰ্নিং নাই আৰু ওভারঅল গরম ওয়েডার হব গোটে অসমতে হট এন্ড হিউমিড ওয়েডাররে আমার ফলের পর ওয়ার্নিং আছে গুয়াহাটিতো যথেষ্ট মানে সেয়াই কলো 35-36 হব কিন্তু হিউমিডিটিটো থকার কারণে ডিসকমফর্ট ডিসকমফর্ট এটা হব মানুষের সো সেটাকে আমি হট এন্ড হিউমিড ওয়ার্নিং বলে কো হিউমিডিটি এবাউট 60% থাকিব টেম্পারেচার 35-36 আর হিউমিডিটি সিমানখানি থাকলে ডিসকমফর্ট এটা অনুভব হয় তারহে ওয়ার্নিং আছে গুয়াহাটিত আজি আর কাইলে আর পরহিলের পর বরষুণ হয়তো আরম্ভ হব পারে
কাইলৈ আৰু 19 মিনিট গুৱাহাটীৰ বৰ্ষাপাৰা ক্রিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আইপিএলৰ দুখন ম্যাচ। ইতিমধ্যে খেলক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে। আইপিএলৰ সময়ছোৱাত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপ আয়ুক্তই সংবাদ মেলযোগে অৱগত কৰিছে কেতবোৰ নিৰ্দেশনা। সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ গাড়ী চলাচল কৰিব নোৱাৰিব। বৰ্ষাপাৰা সমীপৰ সকলো পথত খেলৰ দুদিন বিয়লি 3:30 বজাৰ পৰা বাণিজ্যিক বাহনসমূহৰ বাবে বন্ধ থাকিব। কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব। বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট। 3,500 গাড়ীৰ পাৰ্কিঙৰ সুবিধা কৰা হৈছে। চম্পাৱতী খেলপথাৰ, দতালপাৰা লুটুমা ফিল্ড, ৰোলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰখাব পাৰিব। মোবাইল ফোন আৰু মানি পাৰ্চৰ বাহিৰে দৰ্শকে একো সামগ্ৰী ষ্টেডিয়ামলৈ আনিব নোৱাৰিব। আর 19 তারিখে যেটু আইপিএলর গেম হব বর্ষাপাড়াত, সেই প্রতি গেমটা আরম্ভ হব 7:30 PM অনওয়ার্ডস। সো রাইজর সুরক্ষা আর যাতে কোনো ধরনের যানজটর অবস্থা নহয় সেইটার কারণে গুয়াহাটি ট্রেফিক পুলিশে কিছু রেস্ট্রিকশন করেছো। আমি সেইখানে আপনার থ্রু দি মাসী আর গুয়াহাটীবাসীক জানাবলে পাই সুখী হয়েছো। প্রথমতে হয়েছে যেটু আপনার ন্যাশনাল NH-27 যেটু আমার গুৱাহাটী সিটি আন্ডারত পড়ে, সেই গোটেইটো রাস্তা আমি 15 তারিখৰ 19 তারিখৰপৰা দুপরিয়া 3:30 বাজারপৰা কোনো ধরনের কমার্শিয়াল ভেহিকেল গুডস মুভমেন্ট আমি বন্ধ করাম। ইয়ার লগত সংগত রাখি আর কেটামান রোড আছে, যেটু আছে GS রোড, BK কাকতি রোড, AK আজাদ রোড, AK দেব রোড, কুল বসুমতারী রোড, FA রোড, ঢপলিয়া রোড, বিষ্ণুপুর রোড, AT রোড আর GNB রোড আর কাহিলিপাড়া, এই অঞ্চলটো সেই পার্টিকুলার রাস্তাটোত দুপরিয়া 3:30 বাজারপৰা খেল শেষ নোহালেকে কোনো ধরনের কমার্শিয়াল গুডস ভেহিকেল চলাচল করা আমি নিষেধাজ্ঞা আরোপণ করেছো। তারপরে সেকেন্ড পয়েন্টটো হৈছে AK আজাদ রোড, যেটো আর্যনগরেরপৰা লখৰা চাৰিআলিলে যায় সেইটো ওয়ান ওয়ে হব। মই এই থ্রুদি সকলকে আহ্বান জানাইছো যিসকল ক্রিকেট প্রেমী রাইজ আছে তেওঁলোকে যাতে এই রাস্তাটো লওয়াত সহায় হয়, তার মানে আপনার টুয়ার্স রাজ্য নগরপাড়া লখরা থাকে সেই রাস্তাটো কোনো ধরনের ব্লকেজ নহয়। কিন্তু লখরাপাড়া যিখিনি গাড়ি আহিব, যিবিলাক গাড়ির পাস না থাকিব, সেই পাস না থাকা গাড়িবিলাক আমি লাল গণেশৰ ওচৰৰপৰা রাইট টার্ন করাই দিম টুয়ার্স কাহিলিপাড়া রোড আফটার 3:30। যিখিনি গাড়ির পাসেস থাকিব, কার পাসেসে হোক বা ড্রপ অফ পাসেসে হোক, তেওঁলোক সেইফাল দি আহি বর্ষাপাড়া তিনিআলিত নামিব। বর্ষাপাড়া রাস্তাটো সম্পূর্ণভাবে নো জোন, নো পার্কিং জোন হব, নো ভেহিকেল উইল বি পাই ইন দিস পার্টিকুলার এরিয়া এক্সেপ্ট দোজ ভেহিকেল হ্যাভ এ কার পাসেস। সেই রাস্তাটো আমি ধীরেনপাড়া আর বর্ষাপাড়ার মাজৰ অঞ্চলটোত কোনো ধরনের গাড়ি আমি ইয়াত চলাচল কৰিব নিদিম। যিখিনি 1A বা 1B পাসেস থাকিব তেওঁলোকে এই রাস্তাটোৰ ভিতর সোমাব পাৰিব। তাৰপিছত এই যিটো রেষ্ট্ৰিকশ্যন আমি ইম্পোজ কৰিব গৈ আছো, সেইটো রেষ্ট্ৰিকশ্যন কোনো ক্ষেত্ৰতে এম্বুলেন্সে হোক, ফায়াৰ সার্ভিসেস হোক, স্কুল বাসেস আছে আৰু যিখিনি ইয়াৰ লোকেল ৰেচিডেন্স আছে তেওঁলোকৰ ওপৰত বলবৎ নহব। ইয়াৰ মাজতে মই আৰু এটা কথা কৈ দিছোঁ, ইয়াৰ দৰে আপোনালোকক অনুৰোধ জনাইছোঁ, জনাই দিবলৈ নো ভেহিকেল উইল বি এলাউড টু পার্ক আইডাৰ চাইড অফ দি ৰোড ফ্ৰম বৰ্ষাপাৰা তিনিআলি টু ধীৰেনপাৰা তিনিআলি। এই গোলবচমতীয়া ৰাস্তাৰ কোনো দুই পাশে কোনো ধৰণৰ গাড়ী পাৰ্কিং কৰা নহ'ব আৰু ওৱান চাইড পাৰ্কিং অন ৰোড উইল বি এলাউড ফ্ৰম চম্পাৱতী হাই স্কুল টু গড়চুক এট AK দেৱ ৰোড ফ্ৰম দক্ষিণগাঁও তিনিআলি টুৱাৰ্ডচ NEF কলেজ, যিটো AK আজাদ ৰোডত পৰিব। আৰু এইটো মই কৈ দিছোঁ মানুহৰ সুবিধাৰ কাৰণে, যিখিনি গেট 1A গেট 6খন, যিহেতু জানে 7খন গেট আছে, 7খন গেট আউটাৰ গেট 7 এণ্টাৰ 1B যিখিনি হ'ব সেইখিনি AK আজাদ ৰোড দি আহিলে সুবিধা হ'ব তেওঁলোকৰ। গেট নম্বৰ 2 যদি যিখন আছে সেইখন বৰ্ষাপাৰা ৰাস্তা দি আহিলে সুবিধা হ'ব। গেট নম্বৰ 3 RG বৰুৱা ৰাস্তা দি আহিলে সুবিধা হ'ব। গেট নম্বৰ 4ৰ কাৰণে ৰোলিং মিল যিটো আছে AK আজাদ ৰোড সেইফাল দি আহিলে ৰাইজৰ সুবিধা হ'ব। গেট নম্বৰ 5 এইটো আপোনাৰ কুল বসুমতী ৰোডত আছে ডক্টৰ ভূপেন হাজৰিকাৰ পথ, যিটো
গেট নম্বৰ 6 একে ভূপেন হাজৰিকা পথ আৰু গেট নম্বৰ 7 এই বৰ্ষাপাৰ ৰাস্তাটো আহিলে মানুহৰ সুবিধা হ'ব ৰাইজৰ সুবিধাৰ কাৰণে আমি অলৰেডি এৰাউণ্ড 1500 মান ভেহিকল LMVs আৰু অলমোষ্ট 2000 মান আমি টু হুইলাৰ্ছৰ কাৰণে সুবিধা কৰিছোঁ সেই জায়গাখিনি মই কৈ দিছোঁ যিখিনি বস্তু আপোনাৰ একে দেৱেদি আহিব মানুহ তেওঁলোকে গাড়ীখিনি ৰাখিব পাৰিব চম্পাৱতী ফিল্ডত দতলপাৰা ফিল্ডত চম্পাৱতী ফিল্ড টু গড়চুক ছিংগল লাইন পেৰেল পাৰ্কিং কৰিব পাৰিব আম্বাৰীৰ ৰংপথাৰ ফিল্ড য'ত আমাৰ টু হুইলাৰ ৰাখিব পৰা যাব আৰু RCTCR ফিল্ড আম্বাৰী কটাশিল থানাৰ সন্মুখত যিটো আছে তাত 50খনমান LMV ৰাখিব পৰা যাব আৰু যিখিনি একে আজাৰ ৰোডেদি আহিব তেওঁলোকৰ কাৰণে লুটুমা ফিল্ড ৰাখিব পৰা হ'ব আৰ্যনগৰ ফিল্ড যিটো আহি তাতে ৰাখিব পাৰিব চাইকেল ফেক্টৰী নিয়েৰ বিশাল মেৰেজ হল তাত পাৰিব ৰোলিং মিল পাৰ্কিঙত পাৰিব ৰোড ছাইড পাৰ্কিং পাৰিব দক্ষিণ গাঁওটো NEF কলেজলৈকে যিটো ৰাস্তা আছে আহল বহল তাত ওৱান ছাইড পাৰ্কিং কৰিব পাৰিব আৰু নিউ পদ্মশ্ৰী ক্লাব SR চৌধুৰীখন কাহিলিপাৰা সেই ৰাস্তাটোত 40খনমান আমাৰ LMVৰ সুবিধা আছে টোটেল আমাৰ 1400মান LMV ভেহিকেলৰ পাৰ্কিঙৰ আমি সুবিধা কৰি দিছোঁ আৰু এইখিনি পাৰ্কিং যি আছে সেইটো যিখিনি ড্ৰপ অফ গাড়ী আহিব তেওঁলোকেও ৰাখিব পাৰিব বা যাৰ কোনো পাছেচ নাই তেওঁলোকে আহি এইখিনি জেগাত পাৰ্ক কৰি তেওঁলোকে খেলটো উপভোগ কৰিব আহিব পাৰিব বৰ্তমানে ইমানখিনিয়ে আছে প্লেন আৰু মই আপোনালোকৰ থ্ৰুৰি অসমবাসী আৰু গুৱাহাটীৰ অনুৰোধ জনাইছোঁ এই ক্ষেত্ৰত যাতে আপোনালোকে ACAৰ লগতে অসম পুলিচক ট্ৰেফিক পুলিচক সহায় কৰি এই খেলখন যে ছাকচেছ কৰে থেংক ইউ মনোনয়ন দাখিল কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰাণসী সমষ্টিৰ পৰা তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰি মনোনয়ন দাখিল কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে চাৰিগৰাকী প্ৰস্তাৱক সহ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ উপস্থিতিত বাৰাণসী জিলা নিৰ্বাচন বিষয়াক দাখিল কৰিলে মনোনয়ন পত্ৰ প্ৰধানমন্ত্ৰী মোদীৰ মনোনয়ন দাখিল পৰ্বত কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰীৰ লগতে উপস্থিত থাকে বিজেপি শাসিত কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থকাৰ কথা আছিল যদিও উৰিষ্যা নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকাৰ বাবে উপস্থিত থাকিব নোৱাৰিলে মোদীৰ মনোনয়নৰ এই যাত্ৰাত প্ৰধানমন্ত্ৰীৰ মনোনয়ন দাখিল যাত্ৰাত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং অমিত শ্বাহ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ উপৰিও অগপৰ সভাপতি অতুল বৰা ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োসহ NDAৰ সহযোগী কেইবাটাও দলৰ সভাপতি উপস্থিত থাকে উত্তৰ দেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ লগতে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়াব সিং সৈনি গোৱাৰ মুখ্যমন্ত্ৰী প্ৰমোদ সাৱন্ত ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাং আৰু ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক সাহা উপস্থিত থাকে মনোনয়ন দাখিলৰ পূৰ্বে প্ৰধানমন্ত্ৰীগৰাকীয়ে পুৱাই বাৰাণসীৰ আশীঘাটত গংগা পূজাত ভাগ লয় গংগা পূজাৰ পিছত কাল ভৈৰৱ মন্দিৰত পূজা অৰ্চনা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে সোমবাৰে মন্দিৰ চহৰখনত বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰি বাৰাণসীত নিশা কটোৱা প্ৰধানমন্ত্ৰী মোদীয়ে কাল মন্দিৰত পূজাত ভাগ লৈ মনোনয়ন দাখিলৰ বাবে ৰাওনা হয় মনোনয়ন দাখিলৰ পিছত বাৰাণসীৰ ৰুদ্ৰাক্ষ কনভেনশ্যন চেণ্টাৰত বহুকেইগৰাকী গণ্যমান্য ব্যক্তিৰ সৈতে বাৰ্তালাপত মিলিত হ'ব পৰৱৰ্তী সময়ত আজিয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে ঝাৰখণ্ডত নিৰ্বাচনী প্ৰচাৰত ভাগ ল'ব মনোনয়ন দাখিলৰ অন্তত প্ৰধানমন্ত্ৰী মোদী গামোচা পিন্ধাই সম্ভাষণ জনালে অগপ সভাপতি অতুল বৰাই দৃশ্য আমি দেখুৱাইছোঁ এয়া মনোনয়ন দাখিলৰ পূৰ্বে যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেধৰণৰ পূজা অৰ্চনাত ভাগ লৈছিল আৰু তাৰ পিছতেই তেওঁক বিভিন্নজনে সম্ভাষণ জনাইছিল আৰু মনোনয়ন দাখিল কৰাৰ পিছত তেওঁক এনেদৰে গামোচা পিন্ধালে অসমৰ গামোচা সম্ভাষণ জনালে অগপৰ সভাপতি অতুল বৰাই দেখিয়ে আজ মোদীজী কা নমিনেশন থে और नामांकन के लिए मौजूद है यहाँ पे और पिछले साल भी आए थे लेकिन इस बार माहौल काफ़ी अलग है क्योंकि बहुत ही विकास हुआ है तो लोग ज़्यादा से ज़्यादा लोगों का सपोर्ट देखा है मुझे तो आई फील प्रिविलेज एंड लकी एनफ टू बी ए पार्ट ऑन दिस ओकेजन और क्या है हम आसाम से आया असम गण परिषद ये बड़ी क्षेत्रीय पार्टी है पूर्वोत्तर का और पुराना पार्टी है और बीजेपी का साथ NDA का हम पार्टनर है गवर्नमेंट में भी है
तो क्या है, जब से मोदी जी प्रधानमंत्री बने हैं, पूर्वोत्तर का ये जो विकास, बहुत सारा विकास हुई है, तो इसलिए पूर्वोत्तर का पूरा सपोर्ट मिलेगी और हर लोगों का दिल में मोदी जी है, तो इसलिए हम भी आया बुलाया तो आज सही लगा। और लगता है ज़्यादा मार्जिन लेके मोदी जी यहाँ से ज़्यादा मार्जिन लेके जीतेंगे। আর আপকে বার চারশো পার এনে ধরনের শ্লোগানে এবার ভারতীয় জনতা পার্টির নির্বাচনী প্রচার অভিযানে নামি পড়েছে। আর আজি বারাণসী জেলা আয়ুক্তর কার্যালয়ত প্রবেশ করে প্রধানমন্ত্রী মোদিয়ে আজি মনোনয়ন পত্র দাখিল করেছে। মনোনয়ন দাখিলর পূর্বে পূজা অর্চনাত ভাগ লৈছিল দেশের প্রধানমন্ত্রীগুলো। আর মনোনয়ন দাখিলর পূর্বে এনেদরে বারাণসী জেলা আয়ুক্তর কার্যালয়ত প্রবেশ করার কিছু দৃশ্য আমি দেখাইছো। আৰু ইয়াৰ পূৰ্বে পূজা অৰ্চনাতো তেওঁ অংশগ্ৰহণ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু আজি দিনটো যথেষ্ট গুৰুত্বপূৰ্ণ সকলোৰে বাবে, যিহেতু কাল ভৈৰৱ মন্দিৰতো তেওঁ প্ৰৱেশ কৰি এনেদৰে পূজা অৰ্চনাত ভাগ লৈছিল। আজি মুহূৰ্ততে তেওঁ কাৰ্যসূচীও আছে, মনোনয়ন দাখিলৰ পূৰ্বৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ, য'ত তেওঁ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। বাৰাণসীতে তেওঁ আজি কাল ভৈৰৱ মন্দিৰত ভাগ লৈ মনোনয়ন দাখিলৰ বাবে তেওঁ পৰৱৰ্তী সময়ত ৰাওনা হয়। আৰু মনোনয়ন দাখিলৰ পিছত বাৰাণসী ৰুদ্ৰাক্ষ কনভেনশ্যন চেণ্টাৰত বহুকেইগৰাকী ব্যক্তিৰ সৈতেও তেওঁ বাৰ্তালাপ কৰে। আৰু এয়া পূজা অৰ্চনাত ভাগ লোৱাৰ কিছু দৃশ্য আমি আগবঢ়াইছোঁ, য'ত তেওঁ আজি কাল ভৈৰৱ মন্দিৰত দৰ্শন কৰি পূজা অৰ্চনা কৰে। আজি প্ৰধানমন্ত্ৰীৰ এই মনোনয়ন দাখিলৰ সময়ছোৱাত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ লগতে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ, উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী, মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱ, ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী বিষ্ণু দেও ছাই, মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে, ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা, হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়ব সিং সৈনি, গোৱাৰ মুখ্যমন্ত্ৰী প্ৰমোদ ছাৱন্ত, ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাং আৰু ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক সাহাও উপস্থিত থাকে। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। কৰেক্ট। Text headlines agborhaise everyday masala hugond rong aru huat khati everyday die aharor juti everyday spices 100% taste everyday spices best monot rakhibo bhal kori hog lagibo ayojon everyday masala tasty hobo bujon everyday spices 100% taste everyday spices best hugond rong aru huat khati Everyday jibhat diye asol juti Everyday spices 100% taste Text headlines agborhaise everyday masala Koroba jolileo jate khub hunkale jate prohar hoi na jay sei bikhoyto bheta di rakhe e flame retardant e aru sei flame retardant e ba sei flame retardant ot thoka সেই টি চি আই পি পি নামৰ সেই বিশেষ কেমিকেল বিধ প্ৰায় 99% সেই ফ্লেম ৰিটাৰ্ডেণ্টতে পোৱা গৈছে, যি ব্যৱহাৰ কৰা হৈছে গাড়ীৰ ভিতৰৰ ছিট কাভাৰত বা আন আন ঠাইত। আৰু কেৱল সেয়াই নহয়, আন কিছু ফ্লেম ৰিটাৰ্ডেণ্টো আচলতে গাড়ীৰ ভিতৰত পোৱা গৈছে, গাড়ীৰ ভিতৰৰ যিটো বায়ু তাত পোৱা গৈছে। আৰু বিশেষজ্ঞ দলটোৱে গৱেষণা কৰি এইখিনি কথা পাইছে যে বিশেষকৈ এই কেমিকেলখিনি ক'ৰ পৰা ওলাইছে, ছিটত থকা ফ'মখিনিৰ পৰা। আন দুবিধ কেমিকেল হৈছে টি ডি চি আই পি পি আৰু টি চি ই পি। দুয়োবিধকে কাৰ্চিনজেনিক বুলি কোৱা হৈছে, অৰ্থাৎ এই দুয়োবিধে কৰ্কট ৰোগৰ সৃষ্টি কৰিব পাৰে, কৰ্কটৰ কাৰক হ'ব পাৰে।
গবেষণাটোত লগতে ইয়াও কোৱা হৈছে যে এই কেমিকেলখিনি কিমান ওলাব বা কিমান ৰিলিজ হ'ব এই গোটেইখিনি বিষয় নিৰ্ভৰ কৰে গাড়ীখনৰ ভিতৰৰ টেম্পাৰেচাৰ কিমান অৰ্থাৎ য'ত বেছি গৰম তেনেহ'লে সেই বেছি মাত্ৰাত সেই কেমিকেল ৰিলিজ হ'ব পাৰে আৰু মানে অধিক ই ভয়ানক হৈ পৰে বিশেষকৈ যিসমূহ গৰমৰ ঠাই বা অধিক উষ্ণ তাপমাত্ৰাৰ যিবোৰ ঠাই যিবোৰ দেশ তাত এই সমস্যাটো অধিক জটিল হ'ব পাৰে অৰ্থাৎ আমি ক'ৰবাত গম নোপোৱাকৈয়ে এই যি গাড়ীখনৰ ভিতৰত থাকি উশাহ নিশাহ লৈ আছোঁ ক'ৰবাতে কাৰ্চিনজেনিক মানে কৰ্কট ৰোগ সৃষ্টি কৰিব পৰা কিছু কেমিকেল আমাৰ উশাহ নিশাহত আমাৰ দেহৰ ভিতৰলৈ গৈ আছে আৰু আমি গমেই পোৱা নাই এই গৱেষণাখিনিয়ে নিশ্চিত ৰূপত এটা ভয়ানক দিশ এটা পোহৰলৈ আনিছে এতিয়া স্বাভাৱিকতে মনলৈ অহা প্ৰশ্নটো হৈছে ইয়াৰ পৰা পৰিত্ৰাণ কেনেকৈ আমাৰ গাড়ীখনেই যদি আমাক কৰ্কটৰ দৰে এটা ভয়াৱহ ৰোগৰ মাজলৈ ঠেলি দিব পাৰে গাড়ীখনটো ব্যৱহাৰ কৰিবই লাগিব আজিৰ তাৰিখত বা বিভিন্নজনে কোনোবা নহয় কোনোবা সময়ত গাড়ীৰ ভিতৰত বহিছে তেনেহ'লে ইয়াৰ পৰা আৰু বা অধিক সংখ্যক লোকে গাড়ীৰ ভিতৰত বহিয়ে অহা যোৱা কৰে অফিচ কোৰ্ট কাছাৰীলৈ যায় স্কুললৈ যায় তেনেহ'লে ইয়াৰ পৰা পৰিত্ৰাণ কেনেকৈ আৰু বিশেষকৈ যেতিয়া বন্ধ এনভাইৰনমেণ্ট এটা থাকে খিৰিকীৰ গ্লাছসমূহ উঠোৱা থাকে ইয়াৰ পৰা পৰিত্ৰাণ অৰ্থাৎ এই ধৰণৰ কেমিকেলসমূহ আঁতৰাই হয়তো সেই ফ্লেম ৰিটাৰ্ডেণ্ট ব্যৱহাৰ কৰিব লাগিব সেয়া কৰিলে হয়তো এটা উপায় পোৱা যাব পাৰে এটা উপায় ওলাব পাৰে কিন্তু সেয়া সঁচাকৈ সম্ভৱ হৈ উঠিবনে হয়তো ইয়াৰ বাবে বেলেগ ধৰণে আৰু চিন্তা চৰ্চা কৰিবলৈ লাগিব গাড়ী নিৰ্মাতাসমূহে বা এই দিশবোৰ চোৱা চিতা কৰা লোকসকলে আৰু এটা উপায় কথা কোৱা হৈছে যে যদি গাড়ীৰ ভিতৰৰ টেম্পাৰেচাৰ তাপমাত্ৰা এটা নিৰ্দিষ্ট পৰ্যায়ত বৰ্তাই ৰখা যায় যদি অকণমান ঠাণ্ডা কৰি ৰখা যায় তেনেহ'লে হয়তো কম পৰিমাণত এই কেমিকেল ভিতৰত ৰিলিজ হ'ব কিন্তু সেয়া সঁচাকৈ সম্ভৱ হ'বনে সকলো ঠাইতে নিশ্চিত ৰূপত এটা প্ৰশ্ন শেহতীয়াকৈ প্ৰকাশিত এই গৱেষণাটোৱে আমি নজনা কিছু দিশ আৰু বৰ ভয়ানক দিশ কিছু পোহৰলৈ আনিছে আৰু বিশেষকৈ ভাৰতৰ ক্ষেত্ৰত যি শেহতীয়াকৈ কেঞ্চাৰ কেপিটেলৰ এটা নাম পাইছে ভাৰতত ইমানেই বেছি হৈছে কৰ্কট ৰোগৰ সংখ্যা ইমানেই বাঢ়িছে কৰ্কটৰ ভয়াৱহতা তাৰ প্ৰতি লক্ষ্য ৰাখি এই সমস্যা ক'ৰবাত আমাৰ দেশত যে অধিক ভয়াৱহ হ'ব আমি গম নোপোৱাকৈ সেই ছবিখনো ইনিশ্চিত ৰূপত পোহৰলৈ আনিছে হিমন্ত বিশ্ব শর্মার ক্যাবিনেট পরিবর্তনের ব্রিফ দেশৰ লোকসভা নিৰ্বাচনক লৈ প্ৰধানমন্ত্ৰী মোদীয়ে ব্যক্ত কৰিলে নিজৰ মনৰ ভাৱ দেশৰ ইমূৰৰ পৰা সিমূৰলৈ নিৰ্বাচনী প্ৰচাৰ চলাই ব্যক্ত কৰিলে দেশৰ নিৰ্বাচনী অভিজ্ঞতাৰ কথা এই নিৰ্বাচন কেৱল মোদীৰ নিৰ্বাচন নহয় 140 কোটি দেশবাসীয়ে এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীয়ে দেশৰ মুছলমান জনতাৰ নিৰ্বাচনক লৈ ভাৱমূৰ্তি কেনেকুৱা সেয়াও ব্যক্ত কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে ये चुनाव मोदी नहीं लड़ रहा है जी ये चुनाव 140 करोड़ देशवासी लड़ रहे हैं और जो मनोभाव लोगों के देखे हैं मेरा बहुत लंबा अनुभव है चुनावों का जनता के मिजाज का अनुभव है उनका तजुर्बा मैं समझ सकता हूं तो ये चुनाव से भी काफी ऊपर की अवस्था है ये वोट देकर के छूटने वाली अवस्था ही नहीं है वोट दिया और कॉन्ट्रैक्ट दे दिया ऐसा नहीं है वो मोदी से जुड़ चुके हैं और अधिक जुड़ना चाहते हैं उनको लगता है कि देश ने कई सरकारों के मॉडल देखे लेकिन भाजपा ने एक ऐसा मॉडल दिया है जिसमें आधुनिक भारत का संकल्प भी है सपने भी है और जिसमें साफ साफ देश के सामान्य मानवी जो 70-75 साल से इंतजार कर रहा था जिसको लगता था कि आजाद होने के बाद ये सब उसे मिल जाएगा उसको मिला नहीं वो देने का काम आज मोदी कर रहा है পুনৰবাৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হলে এবাৰ কি কামক অগ্ৰাধিকাৰ দিব মোদীয়ে কেনেকৈ আগবঢ়াই নিব দেশক দেশৰ জনতাই আজি মোদীৰ সৈতে সংযোগ হৈছে স্বাধীনতাৰ পিছত দেশে যিখিনি নাপালে তাৰে পূৰ্ণতা দিয়াৰ সদায় চেষ্টা কৰি আহিছে বিজেপি চৰকাৰে পূৰ্বে ভাৰতে মোবাইল ফোন আমদানি কৰিছিল এতিয়া ভাৰত হৈছে বিশ্বৰ বৃহত্তম মোবাইল ৰপ্তানি কৰা দেশ करके युवा जनरेशन जिसने बुरे दिन देखे नहीं थे 2014 के पहला जिसने उसको 5-7-10 साल की आयु का था उसको लगता है यार स्पेस में रिफॉर्म हो रहा है चंद्रयान हो रहा है डिजिटल इंडिया हो रहा है स्टार्टअप हो रहा है ग्रीन हाइड्रोजन का हब बनने वाला है फार्मा का हब बनने वाला है ये उसको लगता है ये तो बिल्कुल दुनिया के लिए हमारा सब कुछ खुल जाएगा
जब वो देखता है कि हम मोबाइल फोन इंपोर्ट करते थे और जब वो सोचता है कि यार दुनिया में हम सेकंड नंबर पर हैं मोबाइल एक्सपोर्टर के रूप में, तो मेरा नौजवान अपने सपनों को मेरे सफलताओं के साथ बुन रहा है वो, और बुन करके वो ऐसा धागा बना रहा है जिस धागे के कारण उसको अपने भविष्य की गारंटी दिखती है। और न्यूज 18 रे हुआ साक्षात्कार और आवेगिक हो पड़िल प्रधानमंत्री नरेन्द्र मोदी कोविडर पर समय कथा उमंथन कर दुखियार घर चौका जला लैके मोदी निरंतर कह गल बहु कथा विरोधी प्रधानमंत्री मोदी विरुद्ध अना एकनायकतवादी अभियोग दिले प्रत्युत्तर जी दल साधारण कर्मी सकले नेतार सहित ना केनेक दुख बेदना बुझी कहले प्रधानमंत्री आज कांग्रेस दल समग्र प्रचार एक पारिवारिक प्रचार परिणत से तमिलनाडु कर्णटक अन्ध्रप्रदेश तेलेंगाना उत्तर प्रदेश आरम्भ कर सकोते केवल एट प्रचार चलिया करोना का कठिन काल चूल्हा बुझने नहीं दिया था, बच्चों को भूखा सोने नहीं दिया था। क्यों? एक सरकार थी जिसने कहा था अनाज के भंडार पड़े हैं लेकिन हम दे नहीं सकते हैं। एक ये सरकार है जिसका संकल्प है किसी का घर का चूल्हा मैं बुझने नहीं दूंगा। सचमुच में सवाल उनको पूछना चाहिए कि आप देश के लिए निकले हो, परिवार के बाहर कब निकलोगे? ये सवाल उनको पूछना चाहिए। अब कांग्रेस पार्टी का पूरा कैंपेन फैमिली कैंपेन बन गया है, बाकी सारे दल इंडिया अलायंस के हैं। सवाल मीडिया के उनको होने चाहिए कि क्या हुआ कि इतने साल के बाद भी आप परिवार से बाहर निकल क्यों नहीं पाते हो? मैं परिवार से जुड़ा नहीं हूं, ये गुनाह नहीं होना चाहिए, गर्व होना चाहिए। ये लोकतंत्र की सबसे ऊंची अमानत है कि जो इंसान अपने परिवार के लिए नहीं जीता है, जो इंसान देश को अपना परिवार मानता है, मेरा भारत मेरा परिवार, उसके लिए जीता है। अब ये क्वेश्चन मार्क लग जाए तब मुझे होता है कि क्या इरादे होंगे। और चलित लोकसभा निर्वाचन मजते विरोधी तीव्र जुक्ति थका खड़का कर प्रधानमंत्री संकल्प और समालोचनार मजद बृह पार्थक्य आज जिये संकल्प लेशर आगे समालोचन लड़ा नारे कले प्रधानमंत्री केवल गाली गलाज समालोचन एट मतदर्श के स्तब्ध ध्वस नारे सैया जनत देखी अब मेरे सामने दो रास्ते कि जो हो हल्ला हो रहा है मैं अपना ध्यान उसमें केंद्रित करूं कि मैं जिस संकल्प को लेकर के चला हूं मैं अपने आप को वहां समर्पित करूं। तो मैंने अपने आप को अपने संकल्पों के लिए समर्पित कर दिया है और मैं योग का इंसान हूं, मैं ध्यान को जीता हूं, मैं ध्यान करता हूं, इसलिए मैं ध्यान को जीता हूं। और इसलिए कितनी ही कोलाहल के बीच में मैं अपने आप को निर्विकल्प निराकार संकल्प के साथ जुड़ा हुआ है चला जा रहा हूं। मैं ये साफ मानता हूं अगर इतने आलोचक न होते, टीवी मीडिया का वो जमाने में थोड़ा कम था लेकिन जो भी बैठे थे वो एक विचारधारा से प्रेरित लोग थे, वेस्टेड इंटरेस्ट ग्रुप से जुड़े हुए थे, तो उन्होंने सोचा कि इस आदमी को गालियां दे दे करके हम इस पूरे एक इंस्टीट्यूट को और पूरे एक विचार प्रभाव को ही तबाह कर देंगे। ये भूल गए कि उन्होंने ऐसा करके मुझे बहुत बड़ा बना दिया, वरना मुझे कौन जानता था जी। ये गालियों देने के कारण और इसलिए मैं आपको आश्चर्य, मैं गुजरात में पब्लिक मीटिंग करता था ना, तो मैं पूछता था कि कोई काले झंडे वाला आया है कि नहीं आया है। तो फिर वो मेरे सामने, मैंने कहा भाई दो चार काले झंडे वाले लाइए तभी तो कल अखबार में आएगा कि मोदी जी ने इतना बड़ा कार्यक्रम किया। मैंने कहा एक लाइन नहीं छपेगी, दो चार काले झंडे वाले रखो भाई। महार्ग स्कूल बासर विरुदे परिवहन विभागे आनिसे अभियान, परिवहन विभागरे अभियान चलिल गणेशगुरी अभियान चलाले परिवहन विभागे जब्द करा हैछे 16 स्कूल बास, जब्द करा 16 स्कूल बासर 10 श्रीमंत शंकरदेव एकाडेमीर आईन अमान्यकारी स्कूल बासर विरुदे अभियान परिवहन विभागर पूर्वे केबाखनो स्कूल बास जब्द करिसिल परिवहन विभागे, जब्द करा स्कूल बास समूहत नासिल शिक्षार्थी पर्याप्त सुविधा, सेबाबे ए अभियान चलाइसिल महानगर
পরিবহন বিভাগে আর মহানগরীত ইতিমধ্যে চলাই অভিযানত বহু কেখন স্কুল বাস জব্দ করা হয়েছে। আজির দিন জব্দ করা হয়েছে 16খনক স্কুল বাস। জব্দ করা 16খন স্কুল বাসর 10খনই হয়েছে শ্রীমন্ত শঙ্করদেব একাডেমির। যদি স্কুল বাস সমূহ শিক্ষার্থীর পর্যাপ্ত সুবিধা নাছিল, এই সমূহ ইতিমধ্যে আখোয়া ধরা পড়েছে পরিবহন বিভাগের এই অভিযানত। পূর্বেও শ্রীমন্ত শঙ্করদেব একাডেমির স্কুল বাস জব্দ করা হয়েছে আর এইবারও আজির দিন যিকেইখন বাস জব্দ করা হয়েছে 16খনের 10খনই হয়েছে শ্রীমন্ত শঙ্করদেব একাডেমির। আইন অমান্যকারী স্কুল বাসের বিরুদ্ধে পরিবহন বিভাগে অভিযান অব্যাহত রাখিছে। স্কুল বাসের উপর আমি বিশেষভাবে অভিযান আরম্ভ করেছো যা 7 তারিখের পর 8 তারিখের পর। আর আমি দেখিছো যে বহুখিনি স্কুল বাসে ইতিমধ্যে আমি স্কুল বাসবুর অ্যাওয়ারনেস প্রোগ্রাম দিছো, এখন যাব দিব পারে আমি অ্যাওয়ারনেস প্রোগ্রাম দিছো, এটেন্ডেন্সের ক্ষেত্রে অ্যাওয়ারনেস দিছো, ড্রাইভার কন্ডাক্টরক অ্যাওয়ারনেস দিয়া হয়েছে। আর স্কুল বাস সমূহ আমি রিটার্ন জানাইছো যে সেবা CBSE যে গাইডলাইন আছে সেইবর মানিব লাগিব, উচ্চতম ন্যায়ালয়ের স্কুল বাসের উপর বিশেষ গাইডলাইন আছে সেইটা মানিব লাগিব, কমিশন ফর দ্য চিলড্রেন প্রটেকশন অ্যাক্ট স্কুল বাসে মানি চলিব লাগিব। আমি ইতিমধ্যে বিভিন্ন স্কুলের সকলবর স্কুলের প্রিন্সিপালক লই মিটিং করেছো, স্কুলের লজিস্টিক যা দেখে লৈ মিটিং করেছো, সময়ে সময়ে গাইডলাইন পাস করেছো। তারপিছতো দেখা গেছে যে বহু কেখন স্কুলে বহু কিছুমান স্কুলে এতিয়াও সকলবর নিয়ম নীতি শুদ্ধভাবে মানা নাই। আজি শ্রীমন্ত শঙ্করদেব একাডেমি আজি কেদিনমান আগত আমি 3খন বাস সিজ করেছো আর পারমিট যত লেডি এটেন্ডেন্স নাই, লেডি এটেন্ডেন্স থাকাটো বাধ্যতামূলক এই কারণে যে স্টুডেন্ট পিক আপ এন্ড ড্রপিং দুটা সময়তে লেডি এটেন্ডেন্স উপস্থিত থাকিব লাগিব, বা যদি লেডি এটেন্ডেন্স থব নয় যে এটেন্ডেন্স হলে হব থাকাটো বাধ্যতামূলক এই কারণে যে এই এটেন্ডেন্স খিনিয়ে স্কুলের স্টুডেন্টের সুবিধা অসুবিধা সমূহ চালি জারি চাব। আজি কিমানখন আপনাদের বাহন জব্দ করে এতিয়ালৈকে আমি প্রায় 16খন বাহনের উপর স্কুল বাসের উপর আজি একক কেবল আজি দিনটো আজি 16খন বাহনের উপর স্কুল বাস স্কুল বাস তার 10খনে শ্রীমন্ত শঙ্করদেব একাডেমি, 10খনে শ্রীমন্ত শঙ্করদেব একাডেমি। আমি শ্রীমন্ত শঙ্করদেব একাডেমিক চকোস করিম, কৈফত বিচারিম যে কিয় আজিলৈকে স্টুডেন্টক লৈ লড়া ধেমালি করে আছে, ইমানখিনি আমি কমিউনিকেশনের পিছনে কিয় এই গাইডলাইন সমূহ মানি চলা নাই, গতি আমি জানাইছো আপনার জড়িয়ে আর কোনো কারণতে স্টুডেন্টক লড়া ধেমালি করবলে দিয়া নহয়। আর সকলবর স্কুল কর্তৃপক্ষক আমি জানাইছো যাতে স্কুল বাস সমূহ যা নীতি নিয়ম আছে সেই নীতি নিয়মতে মানি চলে, বাকি যা স্কুল আছে সেইবোৰ নীতি নিয়ম মানিছে না, সকলবর স্কুলকে আমি অবজারভেশনত আছে। আজি অকল 10খন 16খনের 10খনে শ্রীমন্ত শঙ্করদেব এইখন করে বাকি এখন বেলেগ বেলেগ স্কুল আছে। আজি ধর এইখন আপনি দেখিছে নবারুণ এখন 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 বেলেগ স্কুলের হেৰি মহর্ষি এইখন স্কুল এইলোকরও এটা যেটা সেলফ লাগে স্টুডেন্টে কিতা বুক বেগ নিবলে যখন সেলফ লাগে সেলফ নাই মানিয়ে চলা নাই, গতিকে কি অফেন্স লওয়া হয়েছে চকস করা হব, গতিকে নিয়ম মানি চলাটো অত্যন্ত প্রয়োজন বাধ্যতামূলক আর স্টুডেন্টক লৈ কোনো কারণতে হেতালি খেলিব দিয়া নহয়, গতিকে আমি আপনার জড়িয়ে সকলকে আহ্বান জানাই অভিযান চলি থাকিব আপনার কন্টিনিউ এই কন্টিনিউ প্রসেস এই চলি থাকিব। উড়িষ্যার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নির্বাচনী প্রচার, বিজেপি প্রার্থী হয়ে বিশাল নির্বাচনী সভায় অংশগ্রহণ করেছে মুখ্যমন্ত্রী। আমি পুনপটিয়া সম্প্রচারের লৈ গেছো। আপ দেখিয়ে হামারা দেশ মানতে হে কি পাক অকুপাইড কাশ্মীর ইজ পার্ট অফ ইন্ডিয়া, কংগ্রেস কা সময় মে হমে ড্রিম ভি নেই করতা থা কি কভি ইন্ডিয়ান পার্লামেন্ট ক্যান ডিসকাস পাক অকুপাইড কাশ্মীর, হামারা দেশ কা নেরেটিভ মে কবি পাক অকুপাইড কাশ্মীর আয়েগা লোক সোচা ভি নেই থা, জব জম্মু কাশ্মীর কা ডিলিমিটেশন হুয়া হমে কিউ 700 সিট চাইয়ে, জব জম্মু কাশ্মীর কা ডিলিমিটেশন হুয়া পহলা বার ভারত সরকার নে বোলা কি ইন দ্য অ্যাসেম্বলি অফ জম্মু এন্ড কাশ্মীর দেয়ার উইল বি রিপ্রেজেন্টেটিভ ফ্রম সো কল পাক অকুপাইড কাশ্মীর, কংগ্রেস কা হিম্মত থা আর 75 ইয়ার্স কা 60 ইয়ার্স উন্হোনে শাসন কিয়া, লেকিন কভি পার্লামেন্ট মে কভি হামারা রুল বুকস মে অ্যাক্টস মে কভি দে হ্যাভ নেভার ডিসকাস পাক অকুপাইড কাশ্মীর, ও লোক হমেশা এই ইন্টেনশন মে রাখা কি দেখো হামারা পার্ট অফ কাশ্মীর আপ হামে দে দো অর আপকা পার্ট ওয়ালা কাশ্মীর আপ লে লো, দ্যাট ওয়াজ দ্য নেরেটিভ, ও নেরেটিভ কো লেকে হাম লোক বড়া হুয়া, বাট নাও দ্যাট নেরেটিভ ইজ গেটিং চেঞ্জ, অমিত শাহ জি
प्रधानमंत्री जी ने संसद में बोलना शुरू किया कि वो जो पाक ऑक्युपाइड कश्मीर है वो मेरा है, वो पाकिस्तान का नहीं है, वो हमारा है। पहले देश का नैरेटिव क्या था कि कश्मीर का सेटल करो। कैसे सेटल करो? 370 को स्ट्रेंथन कर दो और कुछ उसमें डाल दो, पाक ऑक्युपाइड कश्मीर उनको दे दो, बॉर्डर मुक्त कर दो। मनमोहन सिंह जी का समय में यह प्रस्ताव आया कि इस कश्मीर में उस कश्मीर जाने के लिए पासपोर्ट नहीं होना चाहिए, वीसा नहीं होना चाहिए, लोगों को फ्री मूवमेंट का अथॉरिटी दिया जाए, कश्मीर का सेंटिमेंट एड्रेस हो जाएगा, कश्मीर में शांति होगा। लेकिन वो शांति शांति नहीं बोलते हैं। आप अगर देश को सेल करना चाहते हैं, दैट इज नॉट ए पीस, दैट कॉल्ड सरेंडर। हमने ये नैरेटिव शुरू किया कि देखो पाक ऑक्युपाइड कश्मीर हमारा है, इट इज ए ऑक्युपाइड लैंड, इट इज नॉट एडमिनिस्टर्ड लैंड। थोड़ा दिन पहले शशि थारूर जी ने आर्टिकल लिखा बांग्लादेश का एक पेपर में, ही रेफर्ड दैट पार्ट ऑफ कश्मीर एज पाक एडमिनिस्टर्ड कश्मीर, बट वी रेफर दैट पार्ट ऑफ द कश्मीर एज पाक ऑक्युपाइड कश्मीर। आज क्या हो रहा है, लास्ट वन वीक आप मीडिया फॉलो कीजिए, पाक ऑक्युपाइड कश्मीर में अनरेस्ट का ऊपर अनरेस्ट है और लोग भारत का तिरंगा हाथ में लेके वो पाकिस्तान का खिलाफ आंदोलन कर रहे। ये मैंने नहीं बनाया। आज हमारा देश को फकर होना चाहिए। एक समय था हमारा कश्मीर में पाकिस्तान का फ्लैग लेके लोग डेमोन्स्ट्रेट कर रहा था, आज डेमोन्स्ट्रेशन नहीं है। इस बार श्रीनगर पार्लियामेंट जब चुनाव हो गया, कल श्रीनगर रिकॉर्डेड हाईएस्ट वोटिंग परसेंटेज आफ्टर एबोल्यूशन ऑफ आर्टिकल 370 जाने का बाद लोगों का मन में था कि चुनाव हो ही नहीं सकता है, कश्मीर विल बॉयकॉट द इलेक्शन। बट उल्टा क्या हुआ, यस्टरडे कश्मीर रिकॉर्डेड हाईएस्ट परसेंटेज ऑफ वोटिंग टर्नआउट पार्टिकुलरली इन श्रीनगर पार्लियामेंट्री कॉन्स्टिट्यूएंसी, जो हम सोचा भी नहीं था। लेकिन आज नया क्या शुरू हो रहा है, जो हमारा कश्मीर में एक समय पाकिस्तान का फ्लैग लेके लोग नारा देते हैं, आज सिचुएशन उल्टा हो गया। आज लोग पाक ऑक्युपाइड कश्मीर में भारत का तिरंगा हाथ में लेके इस्लामाबाद का खिलाफ आंदोलन कर रहे हैं। यह नया भारत है, ये नया भारत है, और ये नया भारत बनाने के लिए मोदी जी को सार्वसित चाहिए। सिंपली नॉट टू सेंस द कॉन्स्टिट्यूशन बट टू स्ट्रेंथन द कॉन्स्टिट्यूशन। हमारा संविधान बोलते हैं कि पूरा कश्मीर भारत का अंग है, और वही कश्मीर को पूरा की पूरा लाने के लिए हमें सार्वसित चाहिए। थोड़े दिन पहले मुझको दिल्ली का एक मीडिया ने पूछा, भाई आपको क्यों चाहिए 700 पार? हम बोला हमें तो पाक ऑक्युपाइड कश्मीर भी लाना है। ही गॉट शॉक, अरे आप चीफ मिनिस्टर हो के ऐसा बात बोल सकते हैं पाक ऑक्युपाइड कश्मीर लाने का? हम बोला मैं तो बात बोल रहा हूं, मोदी जी तो लाके दिखाएगा, मैं तो खाली बोल रहा हूं, आई एम जस्ट स्पीकिंग। लेकिन मोदी जी को भगवान लंबा आयु दी दे और वो काम करके ही दिखाएगा। और मैं बोल सकता हूं जगन्नाथ का भूमि में मैं बोल सकता हूं, और वो करके दिखाएगा मोदी जी। शुरुआत भी हो चुका है। आज कोई भारत का चुनाव लेके नहीं है, लास्ट 7 डेज आप देख रहा है हर दिन भारत का तिरंगा लेके कश्मीर में आंदोलन हो रहा है, पाक ऑक्युपाइड कश्मीर में आंदोलन हो रहा है। कैन वी इमेजिन दिस सिचुएशन ड्यूरिंग द कांग्रेस रिजिम? क्या कांग्रेस रूल में वो संभव होता था? ये नया भारत है। आज भारत के लिए क्या बोल रहे, कनाडा बोल रहे भाई हमारा सॉइल में आके रोने लोगों को मार गिराया। अमेरिका बोल रहे भाई भारत का खुफिया एजेंसी आके हमारा यहां में लोगों को मारने का कोशिश किया। पाकिस्तान का एम्बेसडर यूनाइटेड नेशन में जाके बोलता है कि हर दिन भारत का खुफिया एजेंसी हमारा पाकिस्तान का अंदर आगे लोगों को मार रहा है। सही है गलत है मैं नहीं जानता हूं, लेकिन पहले एलिगेशन क्या था, पहले था हम यूनाइटेड नेशन में जाके बोलते थे कि पाकिस्तान का आतंकवाद आके।
কমৰিজা বিয়লৰ খবৰ লৈছো আনে বিৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. Kun hobo in, kun hobo out. Kune kune pabo, notun bibhag. Lokosabha nirbachanor pisote mukhyamantri Dr. Himanta Biswa Sarma cabinetor হবলগীয়া বৃহৎ হাল সলনি যুঁজা চলাইছে বিজেপিয়ে করিমগঞ্জের নির্বাচনী সভাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ইঙ্গিত প্রদান করার পিছতে আরম্ভ হয়েছে জল্পনা কল্পনা পিছে মুখ্যমন্ত্রীর নতুন মন্ত্রী সভাত কোনে কোনে স্থান পাব তাকে লৈ চলিছে এটা চর্চা এটার মন্ত্রী সভাত কেবিনেটর এটা পদ খালি আছে যদিও মন্ত্রী পরিমল শুক্লবৈদ্যই নির্বাচন শিলচর সমষ্টির জয়লাভ করলে খালি হব আন এটা পদ এই খালি থকা কেবিনেটৰ দুই পদৰ বাবে এজন উজনি অসমৰ পৰা আৰু আন এজন বিধায়ক বৰাকৰ পৰা স্থান লাভ কৰাৰ চৰ্চা আৰম্ভ হৈছে জানিব পৰা অনুসৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্য শিলচৰৰ পৰা জয়ী হলে কেবিনেট মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা পাথাৰকান্দিৰ বিধায়ক কৃষ্ণেন্দু পালক ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে করিমগঞ্জৰ নিৰ্বাচনী সভাত বিধায়কজনে মন্ত্ৰিত্ব লাভ কৰাৰ ইংগিত প্ৰদান কৰিছে ঠিক একেদৰে হিমন্ত বিশ্ব শর্মাৰ মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা থাউৰা বিধায়ক সুশান্ত বৰগোহাঁই উজনি অসমৰ শক্তিশালী নেতাজনে 2021 বৰ্ষত বিজেপিত যোগদান কৰি গুৱাহাটীৰ এপল হস্পিটেলত অভিনেতা যতীন বৰা পত্নী আৰু কন্যাৰ সৈতে আহি হস্পিটেলত স্বাস্থ্য পৰীক্ষা কৰিলে অভিনেতাগৰাকীয়ে প্ৰকৃততে নিজৰ স্বাস্থ্যৰ প্ৰতি সজাগ হৈ নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰিবলৈহে হস্পিটেলখনত উপস্থিত হয় অভিনেতাগৰাকীয়ে সকলোৱে স্বাস্থ্যৰ প্ৰতি সজাগ হবলৈ আহ্বান জনায় যতীন বৰাই হস্পিটেল কৰ্তৃপক্ষ জনোৱা মতে এপলত পেকেজ হিচাপত স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা আছে 3,500 টকা 5,500 টকা 6,050 টকা আৰু 11,000 টকা এনেধৰণৰ পেকেজ আছে স্বাস্থ্য পৰীক্ষাৰ গতিকে সকলোৱে আহি নিজৰ স্বাস্থ্য পৰীক্ষা কৰিব পাৰে এনেধৰণৰ নিয়মীয়া স্বাস্থ্যৰ প্ৰতি সজাগ হ'বলৈ সকলোকে আৰু স্বাস্থ্য পৰীক্ষা কৰিবলৈ সকলোকে আহ্বান জনায় অভিনেতাগৰাকীয়ে প্ৰথম কথা হৈছে মই এপল হস্পিটেলত কোনো বিশেষ মোৰ অসুস্থতাৰ কাৰণে নহয় স্বাস্থ্যৰ সজাগতাৰ ক্ষেত্ৰত মই ভাবোঁ প্ৰত্যেকজন ব্যক্তিয়ে বা সজাগ হোৱাটো দৰকাৰ সেই ক্ষেত্ৰত মই এটা বছৰে এটা মাষ্টাৰ হেল্থ চেক আপ কৰিবৰ কাৰণে আহিছোঁ আৰু মোৰ এটা ভাল লাগিছে মই অসমত গুৱাহাটীৰ বা আমি যিবিলাক আমি মাষ্টাৰ হেল্থ চেক আপ কৰোঁ তাত এটা আমাৰ ব্লাড চেক আপ কৰে তাৰপিছত মাষ্টাৰ হেল্থ চেক আপটো কমপ্লিট হৈ যায় ইয়াত কমপ্লিট এটা পেকেজ আপোনাৰ কম সময়ৰ ভিতৰত যিমান হেল্থৰ ইছ্যু বা কি থাকে ইয়াত ধৰা পৰিব পাৰে আৰু সুন্দৰ সুবিধা মই ফাৰ্ষ্ট টাইম ইয়াত কৈছোঁ মোৰ মিছেছ আহিছে মোৰ ছোৱালী আহিছে আৰু মই সকলোকে অনুৰোধ কৰিম এপল হস্পিটেলৰ এনেকুৱা ধৰণৰ মাষ্টাৰ হেল্থ চেকআপৰ ক্ষেত্ৰত যিটো তেওঁলোকে পদক্ষেপ হাতত লৈছে মই ভাবোঁ এইটো নৰ্থ ইষ্টৰ প্ৰথম হ'ব বুলি ভাবোঁ আৰু সজাগতাটো ডেফিনেটলি থাকিব লাগিব এতিয়া মই চিনেমা কৰি আছোঁ থিয়েটাৰ কৰি আছোঁ এইটো জুলাইৰ পৰা মই আকৌ থিয়েটাৰ যাম আৰু চিনেমা কৰিছোঁ তাৰ মাজত নিজৰ স্বাস্থ্যটোৰ প্ৰতি খিয়াল ৰখাটো দৰকাৰ আৰু তাৰ আমাৰ মেক্সিমাম অসমৰ ক্ষেত্ৰতে দেখোঁ আৰ্টিষ্টৰ স্বাস্থ্যৰ প্ৰতি সজাগতাটো নোহোৱাৰ কাৰণে খুব কম দিনৰ ভিতৰতে মানে মৃত্যু সন্মুখীন হ'বলগীয়া হয় বা সজাগতাটো খুব কম হয় আমাৰ অসমৰ শিল্পী কলাকুশলীৰ ক্ষেত্ৰত মই অনুৰোধ কৰিম এপল হস্পিটেলত খুব কম হেৰিয়াত আহক আৰু মাষ্টাৰ হেল্থ চেকআপটো খুব দৰকাৰ স্বাস্থ্য থাকিলেহে বাকী কামখিনি কৰিব পাৰে প্ৰথম কথা হৈছে স্বাস্থ্য তাৰপিছত কাম আৰু বিদায় লোৱাৰ নমস্কাৰ